Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি লৈ আহিছো আৰু ৰেচিপিটোৰ নাম হ'ল আটা ফ্ৰাই পনীৰ মোমো। এটো মই উইদাউট মোমো ষ্টিমাৰ দি বনাইছো। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে অলপমান আটা লৈছো, লৈ কেনে অলপমান পানী দিছো। দিয়াৰ পিছত অলপমান নিমখ দিছো। দিয়াৰ পিছত ভালদৰে গুটেখিনি মিক্স কৰি ল'ব। তাৰ পিছত আমি আটা যেনেকে বেলু হেনেকে বেলি ল'ব আৰু লগতে অলপমান তেল দিব যাতে আটাখিনি আমাৰ হাতত লাগি নধৰে। লোৱাৰ পিছত অলপমান এটো আটাটো ৰেষ্ট কৰিবলৈ থৈ দিব। এটা কেৰাহীত অলপমান তেল গৰম কৰিবলৈ দিছো। দিয়াৰ পিছত পিয়াজ আৰু তাতে পনীৰখিনি দি দিছো। দিয়াৰ পিছত অলপমান নিমখ দিছো। আপোনালোকে টেষ্টৰ একৰ্ডিং নিমখ দিব। দিয়াৰ পিছত ইয়াতে মই অলপমান ডালচেনি পাউডাৰ দিছো। আপোনালোকে যি মছলা দিয়ে হেবোৰ দিব পাৰে আৰু এটো বেছিকে সিজাব নালাগে, অলপমান ভাজিলেই হ'ল। এতিয়া মই গেছটো অফ কৰি দিছো। এতিয়া যোনখিনি আমি আটা ৰেষ্টত থৈ দিছিলো, হিখিনি আটা আমি ৰুটি যেনেকে বেলু হেনেকে বেলিব লাগিব, কিন্তু সাইডখিনি কোমল কৰি বেলিব, মাজৰখিনি কোমল হ'ব নালাগে। তাৰ পিছত আমি যিখিনি ষ্টাফিং ভাজি থৈ দিছিলো হিখিনি দিব, দি কেনে মোমোৰ শেপটো বনাব। আৰু এটা কেৰাহীত অলপমান তেল দিছো। তেলখিনি বেছি গৰম হ'ব দিব নালাগে। আমি জুইটো লো টু মিডিয়ামত ৰাখিব লাগিব। ৰাখি কেনে মোমোখিনি ভাজি ল'ব লাগিব ভালদৰে। গাইস, এতিয়া আমাৰ পনীৰ ফ্ৰাই মোমো ৰেডি হৈ গ'ল। এটো বহুত হেলদি হয় কাৰণ আমি ইয়াতে আটা ব্যৱহাৰ কৰিছো ময়দাৰ জাগাত। সো গাইস, আজিলে ইমানে। ভিডিওটো যদি ভাল লাগিল তে লাইক কৰিব, শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।